नमस्कार मोर आखलले आपनालोक सकलोके पुनरबार स्वागतम जनाय आजिर रेसिपि भिडिअटो आरम्भ करिबले लैछो। आजि आपनालोकर उसरले खुबे खुवात लगा एबिट बइल मासर रेसिपि लै आहिछो। ए पद्धतित बइल मास बनाले केतियाव कासा मासर गुन्ध नुलाय आरो खाबलेव बहुत खुवात लगा हय। गतिके कि दरेनो ए बइल मास पिट बनालो तारे रेसिपि भिडिअटोले आगबाढ़ बलकसन। आजिर बइल मासर रेसिपिटो बनाबलै এয়া লৈছো মই 4 পিচ মাছ। এই মাছখিনি ভালকৈ ধুই লৈছোঁ, যিকোনো ধৰণৰ মাছ ল'লে হয়। আৰু আগতীয়াকৈ গোটাই লৈছোঁ এয়া পিঁয়াজ, এয়া 2টা পিঁয়াজ কাটি লৈছোঁ। আৰু লৈছোঁ এয়া আদা নহৰু পেষ্ট অকণমান সৰহকৈ, মান ধনিয়া পাতো অলপ সৰহকৈ লৈছোঁ। আৰু লৈছোঁ এয়া 1টা কাটি লোৱা আলু, আৰু লৈছোঁ জলকীয়া 2টা জলকীয়া লৈছোঁ। জ্বলা যিমান খোৱা হয় সেই অনুসৰি ল'লেই হয় জলকীয়া। আৰু মান ধনিয়াৰ ঠাইত নৰ্মেল ধনিয়াটোও ল'ব পাৰি। আৰু লৈছোঁ এয়া কাটি লোৱা 2টা বিলাহী, আৰু বিলাহীখিনি গুটিখিনি আঁতৰাই লৈছোঁ। এয়া এইখিনি আগতীয়াকৈ যোগাৰ কৰি লৈছোঁ। এতিয়া কেঁচাত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটো গৰম হৈ অহাত এয়া মাছকেইপিচ এইধৰণেৰে গৰম কেৰাহীত দি দিছোঁ। এইধৰণেৰে মাছকেইপিচ অকণমান ল' টু মিডিয়াম ফ্লেমত সেকি ল'ম। এই পদ্ধতিত যদি মাছখিনি সেকি লোৱা হয় তেনেহ'লে অকণো বইল মাছত কেঁচা মাছৰ গোন্ধটো নোলায়। ডাইৰেক্ট পানী দিলে অকণমান কেঁচা মাছৰ গোন্ধ এটা ওলাব পাৰে, সেইকাৰণে এই পদ্ধতিটো প্ৰয়োগ কৰি বনালে খুব ভাল হয়। মাছকেইপিচ অকণমান সেকি লোৱাৰ পিছতে কাটি থোৱা বিলাহীখিনি দি দিছোঁ আৰু লগতে কাটি লোৱা আলুও দিছোঁ। আলুটো নিজৰ ইচ্ছামতে দিব পাৰে বা নিদিলেও কথা নাই। এতিয়া আটাইখিনি ভালকৈ লৰাই দিম আৰু অকণমান সাৱধানেৰে লৰাব লাগিব, নহ'লে মাছকেইপিচ ভাঙি যাব পাৰে। এতিয়া এইখিনি 1 মিনিটমান সময় ভাজি ল'ব লাগিব আৰু আগতীয়াকৈ গৰম কেৰাহীত মাছখিনি অকণমান সেকি ল'ব। মানে মাছৰ কেঁচা ভাৱটো গ'লেই বিলাহী আৰু আলু দি দিব পৰা যায়। এয়া আটাইখিনি ভালকৈ অকণমান ভাজি লৈছোঁ মিডিয়াম ফ্লেমত। এতিয়া এইখিনি ভাজি হোৱাত দিম অকণমান মিঠাতেল। এয়া নামমাত্ৰ মিঠাতেল অকণমান দিছোঁ। বইল মাছ যদিও অকণমান এইধৰণে যদি মিঠাতেল দিয়া হয় তেনেহ'লে খাবলৈ বিৰাট সোৱাদ লগা হয়। এতিয়া আকৌ ভালকৈ লৰাই মিহলাই দিছোঁ। 1 মিনিটমান সময় ইয়াত ভাজি ল'লোঁ। এতিয়া ইয়াত দিম পানী, যিহেতু বইল মাছ ইয়াত বেছিকৈ পানী দিব লাগিব কাৰণ পানীতে এইখিনি সিজিব। এয়া মই 2 বাটি পানী দিছোঁ। এয়া পানীখিনি দিলোঁ, যিমান মাছ বা বস্তুখিনি থাকে সেই অনুসৰি পানী দিব। এতিয়া আটাইখিনি ভালকৈ লৰাই দিম এয়া, আৰু সাৱধানে লৰাব লাগিব নহ'লে মাছখিনি ভাঙি যাবগৈ। এইখিনি লৰাই হোৱাত এতিয়া দিম এয়া কাটি থোৱা পিঁয়াজখিনি আৰু আদা নহৰু পেষ্টখিনি। আৰু এই পিঁয়াজখিনি দিওঁতে মই এইধৰণে অকণমান মোহাৰি মোহাৰি ভাঙি দিছোঁ, তেতিয়া পিঁয়াজখিনি মিহি হৈ যায়। এই আটাইখিনি পিঁয়াজ দিলোঁ। এতিয়া এই আদা নহৰু পেষ্টখিনিও দিছোঁ। বইল মাছত আদা নহৰু পেষ্ট অকণমান সৰহকৈ দিব। এয়া ফালি লোৱা 2টা জলকীয়াও দি দিলোঁ। এতিয়া দিম এয়া মান ধনিয়াৰ পাত, আৰু মান ধনিয়াৰ পাত অলপ সৰহকৈ লাগিব। এয়া টুকুৰা কৰি অলপ মান ধনিয়া দিলোঁ আৰু বাকীখিনি পিছত দিম। গোটেইখিনি একেবাৰতে মান ধনিয়াৰ পাত মই দিয়া নাইকিয়া। এতিয়া সাৱধানেৰে আটাইখিনি ভালকৈ লৰাই দিছোঁ আৰু ফ্লেমটো হাই কৰি দিব লাগিব। এতিয়া একেদিন লৰাই হ'লে ফ্লেমটো হাই কৰি পেলাই ঢাকোন লগাই উতলিবলৈ দিম ভালকৈ। এই আটাইখিনি ভালকৈ মিহলাই দিলোঁ। চাওকচোন দেখিবলৈ কিমান ধুনীয়া লাগিছে। এতিয়া ইয়াত দিব লাগিব নিমখ। সেয়া সোৱাদ অনুসৰি নিমখ দি দিলোঁ। নিমখখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিছোঁ। খালি লৰাওঁতে খুব সাৱধান হ'ব লাগে কাৰণ ইয়াত উতলি পেলাই মাছকেইটা যিহেতু সিজিব ভাঙি যায়গৈ অকণমান সাৱধানে নলৰালে। এতিয়া এই আটাইখিনি লৰাই ঢাকোন লগাই সিজিবলৈ দিম হাই ফ্লেমত। আৰু এই অলপ সময় সিজিবলৈ দিয়াৰ পিছত ঢাকোন নদঙাই ইয়াকো লৰাবলৈ লৈছোঁ। খুব ধুনীয়াকৈ আটাইখিনি বইল হৈ আছে। মানে 3 মিনিটমান সময় উতলিবলৈ দিলোঁ, তাৰপিছত ইয়াক লৰাইছোঁ। এতিয়া পুনৰ ঢাকোন লগাই দিম সিজিবলৈ। এয়া অলপ পিছত আকৌ ঢাকোন উদঙাই লৈছোঁ আৰু খুব ধুনীয়াকৈ উতলি আছে মাছখিনি আৰু লৰাই দিছোঁ ভালকৈ। আৰু খুব ধুনীয়াকৈ বিলাহীৰ পৰা এটা ৰং হৈ আহিছে মাছৰ জোলখিনিত, বগা হৈ থকা নাইকিয়া। এইধৰণেৰে বনালে খুব সোৱাদ লগা হয় মাছৰ বইলবিধ। এতিয়া ঢাকোন লগাই পুনৰ উতলিবলৈ দিম আৰু এয়া অলপ পিছত আকৌ ঢাকোন উদঙাই লৈছোঁ। এয়া চাওকচোন খুব ধুনীয়াকৈ আটাইখিনি সিজি আহিছে। এতিয়া মই ইয়াত আৰু অকণমান পানী দিম, যিহেতু আগৰ পানীখিনি শুকাই আহিছে, হাই ফ্লেমত উতলাই আছোঁ যিহেতু। এয়া আকৌ অকণমান মানে 1/2 বাটিমান পানী দিলোঁ। এতিয়া ইয়াত আকৌ অলপ মান ধনিয়াৰ পাত দিম। এয়া এতিয়া আকৌ ঢাকোন লগাই হাই ফ্লেমত উতলিবলৈ দিম। অলপ পিছত এয়া পুনৰ ঢাকোন উদঙাই লৈছোঁ আৰু এয়া চাওকচোন বইল মাছখিনিৰ কিমান ধুনীয়া এটা ৰং হৈ আহিছে, কিমান লোভনীয় হৈছে নহয়নে দেখিবলৈ। এয়া
এতিয়া ইয়াত অকণমান আলু ভাঙি দিব লাগিব, তেতিয়া জোলখিনি ডাঠ হয়। ইয়াক এপিচমান আলু ভাঙি দিব। এতিয়া আৰু অলপ মানধনিয়াৰ পাত দি দিছোঁ। এয়া অলপ মানধনিয়াৰ পাত যদি সৰহকৈ দিয়া হয় খুব সোৱাদ লগা হয় জোলকণ খাবলৈ। এতিয়া আকৌ ভালকৈ ইয়াক লৰাই দিছোঁ। লৰাই পেলাই এতিয়া ঢাকোন লগাই দিম আৰু এতিয়া মিডিয়াম ফ্লেমত উতলিবলৈ দিম। আৰু ইয়াক অলপ পিছত পুনৰ ঢাকোন উদঙাই লৈছোঁ। এয়া চাকচোন খুব ধুনীয়াকৈ জোলখিনি ডাঠ হৈ আহিছে আৰু আটাইখিনি ভালকৈ সিজি গৈছে। এয়া গতিকে এতিয়া মই গেছ অফ কৰি দিম আৰু খুব ধুনীয়া ইয়াৰ ৰং হৈ আহিছে চাকচোন। এয়া মই গেছ অফ কৰি দিলোঁ আৰু গেছ অফ কৰাৰ পিছত এয়া চাকচোন দেখুৱাইছোঁ কিমান ধুনীয়া হৈছে এই বইল মাছখিনি দেখিবলৈ, খুব লোভনীয় হৈছে নহয়নে। এইখিনি এতিয়া মই বেলেগকৈ বাতি এটাত উলিয়াই ল'ম। আৰু এয়া আমাৰ বইল মাছ খাবলৈ ৰেডি হৈ গ'ল। কিমান যে লোভনীয় হৈছে নহয়নে এই বইল মাছবিধ দেখিবলৈ। এইধৰণেৰে যদি বইল মাছ বনোৱা হয় তেনেহ'লে কেতিয়াও কেঁচা মাছৰ গোন্ধ নোলায় আৰু খাবলৈও বিৰাটেই সোৱাদ লগা হয়। আপোনালোকেও এইধৰণেৰে বনাই খাই চাবচোন, বিৰাটেই ভাল পাব। গতিকে এইটোৱে আছিল আজিৰ বইল মাছৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।